নমস্কাৰ, বিবৰা ক্ৰিয়েচনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই দেউল চাবলৈ যাব ওলাইছোঁ, সেইকাৰণে ভাবিলোঁ আপোনালোককো মই য'ত যাম সেই ঠাইখনো আপোনালোকক দেখুৱাই দিম, মানে আপোনালোকেও মোৰ লগতে আজি দেউল উৎসৱ এনজয় কৰিবলৈ পাব। গতিকে দেৰি নকৰি বলক প্ৰথমে গৈ লওঁ, তাৰপাছত আপোনালোকক লগ পাই আছোঁ। ৰেলগেট পৰিছে, সেইবাবে অকণমান ৰখি দিব লগা হ'ল আৰু মই এতিয়া প্ৰথমে লগৰ ছোৱালী এজনী ঘৰলৈ যাম। তাতে মই স্কুটিখন থৈ দিম, দি তাইৰ লগত মই যাম। অকণমান ৰখিব লাগিব আৰু, উপায় নাই, ৰ'দ দিছে আৰু গেটটোতো এনিটাইম, মানে কি ক'ম আৰু, যেতিয়াই মানে ওলাই আহোঁ, মানে বজাৰৰ ফালে হওক ক'ৰবাত হওক, গেটটো পৰিবই আৰু, মানে মই পামেই আৰু, আহোঁতেই আৰু যাওঁতে দুয়োটা টাইমতে মই গেট পৰা টাইমতে আহি পাওঁ সদায়। যি কি নহওক কোনো কথা নাই, অহ খুলিছে, মই এতিয়া যাওঁ লগৰ ছোৱালীজনীৰ ঘৰ। মই বান্ধৱী ঘৰ আহি পালোঁ, বান্ধৱী শিখা, মই তাইক লগ কৰাই দিম। এয়া আগতে দেখিছে আপোনালোকে মোৰ ভিডিঅ'ত তাইক, আৰু এতিয়া দুয়োটাই মিলি দেউল চাবলৈ যাম আৰু আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব, তেতিয়াহে আমাৰ লগত দেউল চাবলৈ পাব। আৰু যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যিসকল নতুন হয় প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আপোনালোকলৈ ৰিকুৱেষ্ট থাকিল। গতিকে বলক আমি সোনকালে যাই লওঁ। আমি এতিয়া গৈ আছোঁ, গৈ পোৱা নাই বহুত দূৰ আৰু ৰাস্তাটো বহুত বেয়া, মানে ইমানে বেয়া কি ক'ম আৰু, মানে আধা বেছি অংশ বেয়া ন, প্ৰায় আধা অংশ বেছি অংশ বেয়া আৰু ইমান বেছি ধূলি, মানে স্পীড ব্ৰেকাৰ ইমান আছে নহয়, মানে মই নিজে গম নাপাওঁ ক'ত স্পীড ব্ৰেকাৰ আছে, অচিনাকি ৰাস্তা আছে, আগতে আহি পোৱা নাই, সেইকাৰণে অকণমান দিগদাৰ হৈছে, পটককৈ স্পীড ব্ৰেকাৰটো আহি যায়। আমি জাষ্ট আহি পালোঁ এতিয়া, আৰু আহি মানে মানুহ এতিয়া ভিৰ হ'বলৈ লৈছে আৰু, আৰু ইয়াতে মানে ফাকুৱা খেলি আছে আজি, আৰু মানুহবিলাক একেবাৰে ৰঙীন হৈ আছে, সেইখিনি আপোনালোকক মই দেখাই আছোঁ লাহে লাহে। প্ৰথমে আপোনালোকক মই দেখাম শ্ৰী শ্ৰী শ্যামৰাই নামঘৰ, যিটো বৰভাগৰ কালাক বুলি কয়, কালাক বোলা অঞ্চলটোতে শ্ৰী শ্ৰী শ্যামৰাই নামঘৰ অৱস্থিত। গতিকে আহক আগতে নামঘৰটো দেখাই লওঁ, তাৰপিছত আপোনালোকক গোটেই দেউলৰ গোটেই খোলাখন আপোনালোকক দেখুৱাম। দেখুৱাই থাকিম আৰু ইয়াতে ভকতক সুধিছিলোঁ, মানে এতিয়া গোসাঁই ফুৰাবলৈ লৈ গৈছে, আপোনালোকক ফুৰোৱা দৃশ্যটোও মই দেখুৱাম, আৰু গোসাঁই ফুৰাই আনি অকণমান সময় জিৰণি দিব, ভগৱানক জিৰণি ল'বলৈ সময় ল'ব, তাৰপাছত আকৌ ইয়াতে থাপনাত ভগৱানক আৰু মানে থৈ দিব, আগতে য'ত আছিল তাতেই। গতিকে মেইন মন্দিৰটো চাই বহুত ভাল লাগিল, আপোনালোকেও নিশ্চয় ভালেই পাইছে, মই আপোনালোকক পৰিৱেশটো দেখুৱাই দিলোঁ। আৰু অকণমান সময় জাষ্ট আছোঁ আৰু, আমি কিছু সময় থাকি ভালো লাগিছে, আৰু এয়া শিখাই চাৰিওপিনে ফটো উঠি আছে আৰু ফোন কৰি আছে, ময়ো উঠিছোঁ, নুঠা নহয় বাৰু, আপোনালোকে দেখাই পাব, মই আপোনালোকক ফটোবিলাক ইনক্লুড কৰি দিম ভিডিঅ'টোত শেষত, গতিকে চাই থাকিব। আমি
কি ফুচকা খাবা? এই মজা। আৰু দেউল চালোঁ, দেউল চোৱা শেষ। আৰু এতিয়া আহিছোঁ ওচৰতে বাৰ ঘৰ, বাৰ ঘৰত আহিছোঁ। অনামিকা বা দেখুৱাই দিছোঁ অকণমান বা আৰু বহুত দিনৰ মূৰত লগ পাইছোঁ, মানে বিয়াত গৈছিলোঁ, বাৰ বিয়াত গৈছিলোঁ, দুবছৰ হ'ল ন, দুবছৰ হ'ল, বাৰ বিয়াতে লগ পাইছিলোঁ, তাৰপিছত লগ পোৱা নাই। মাজতে পালোঁ নেকি একদিন ন? অঁ একদিন পাইছিলোঁ বাৰু, কিবা মন্দিৰ এটাত লগ পাইছিলোঁ, তাৰপাছত আৰু দেখা দেখি হোৱা নাই। আজি বাৰ ঘৰত আহি বহুত ভাল লাগিল। এতিয়া অকণমান সময় ৰেষ্ট লৈ যাম আৰু আমি। আমি একদম মানে ভালকৈ চাহ তাহ খাই ল'লোঁ, ভালকৈ চাহ খাই ল'লোঁ আৰু এতিয়া মানে ঘৰত যাম আৰু, মানে নৰখোঁ আৰু, একদম চিধা চিধি ঘৰত যাব লাগে। আৰু দেৰিও হৈছে, গধূলি হৈছে, মানে আন্ধাৰ হৈছে আৰু, একদম বাহিৰত বহুত আন্ধাৰ হৈছে আৰু মানে ছটা বাজিল, ছটা বাজিছে আৰু বহুত আন্ধাৰ হৈ গৈছে বাহিৰত, গতিকে এতিয়া যাম ঘৰলৈ। আৰু এইপিনে বিয়াৰ, বাহঁতৰ বিয়াৰ DVD চলি আছে, তাকে চাই আছিলোঁ আৰু। গতিকে আজি ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। আপোনালোকে কেনে পালে কমেণ্ট কৰি জনাব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। যিসকল মোৰ চেনেলত নতুন হয় প্লিজ ছাবস্ক্ৰাইব নকৰাকৈ নাযাব। গতিকে আজিলৈ আহিছোঁ, বাই বাই।